নমস্কাৰ চাং মানে শুভ সকাল বৰ্তমান সময় নটাটা বাজিল নটা বেলেগ পূৰা ভিডিঅ' ষ্টাৰ্ট হ'ল পুনি থাকে আপোনাক আজিৰ আমি নোৱাৰ ভিডিঅ'ৰে স্বাগত কৰোঁ আজিৰ ভিডিঅ' পূৰা ডিফৰেণ্ট অঁ যোনটো আপোনালোকৰ ডিমাণ্ড থাকিল ডিফৰেণ্ট ক'ম মানে ভিডিঅ'ৰ ডিফৰেণ্ট আজি ক' সব কিছু আপোনাক দেখাই যোনটো আমি পাইং ক'তো পাইং সৰিগাঁও আমি যোন কেপ কৰিব কেপ কলে তাৰপৰা গ্ৰেট বিম পাৰিব ফাইনা আজি কেপ কাম কৰিব পূৰা ডিফৰেণ্ট কেপ কৰিব আপোনাৰ দেখি থাকিব আমাৰ ডবল জাতি আমি কেপ কৰিছিলোঁ ছিংগল জাতি যাবি কেব কৰিছিলোঁ বৰ্তমান টাইগৰ জাতি কৰো বুজি পাৰিলে টাইগৰ জাল কে কলে তাৰ ৰিজিন ক' তো সেইটা ক'লে কেতিয়া আমি ঢলাই কৰিবা তাৰ মাপ কেতিয়া ৰখা সব কি আপোনাক দেখাবি মানে ক' মানে মিডম এইটাই আমাৰ হাই কোৱাট নুহ কি ল' নোহ' এই আমাৰ মিডম ক্ৱাটি সবু লোক মানে আপোনাৰ জানিছে তো সমস্তে তো হাই কোৱাট ঘৰ কৰি পাৰিবেনি মিডম ক্ৱালিট হ'লে চলিব ঠিক অঁ সেইটাই ফাইনা আজি আমি কেব তিয়াৰী কৰা কেবৰ মাপ কেত ৰে কেপ কৰিব দৰকাৰ তাৰ মানে কেতিয়া ৰ'ড কাটিব দৰকাৰ তাৰ সাইজ কেতিয়া হ'ব দৰকাৰ সব কি আপোনাক ক্লিয়াৰ কৰিবি এই ভিডিঅ'ৰে চালু আজিৰ ভিডিঅ' দেখিবা আৰু কিৰেণ্ট কাম শিকিবা ঠিক আছে কেৱল আপোনালোক পূৰা চাইড উপৰক যোৱা আৰু দেখা তো বৰ্তমান সময় বহুত হ'ল খৰাটো এব জানে খৰা যোন মানে নেক্সট লেবুলে পূৰা হ'ল কাম কৰিব পূৰা মানে ক' মানে অসুবিধা হৈ যাব যেট্ৰে খৰা হ'ল ঠিক আছে জমা লেট করবেন সাইড উপর যা কাম দেখাও কাম শিখবা ঠিক আছে চলুন তাহলে তো ফাইনা বর্তমানে দেখিপার্থ আমার ক্যাব পাই প্রস্তুতি চালছি যেতবে আপন মানে ক্যাফ জা তেয়ারি করছেন সববে আপন মানে টেন এম এম রড ইউজ করবে ক্যা জা দেখুন বর্তমান ফার্স্ট মু আপনার যে আমার টেন এমএম রড কটা হয়েছে জালি পাই তার মাপ কেতো তিনি ফুট আঠ ইঞ্চ তিন ফুট আঠ ইঞ্চ মাপরে আমার রড কটা হয়েছে প্রথমে আমি কে মাপের ব্যাণ্ড করছু দেখুন

তাকো আমি তিন ইঞ্চে পুঁ বেন্ড দেখি দেখিপার এই আমার ফার্স্ট পজিশন রহলা চারি ইঞ্চে তা পুঁ তা উপর যে পজিশনটা সেটা রহলা তিন ইঞ্চে দেখি পালে সাইড বি সাইড আমার দুই সাইড রে পুরা বড়িয়া প্রোসেসে বেন্ড কলু ইয়া কু কুযায় টাইগর আমার দেখিপাচ্ছেন বহু রড অ টোটাল যেত রড অ টোটাল রড কে পুরা বেন্ড করবু এইভাবে প্রোসেসে ফার্ট সাত ইঞ্চ তাপরে পুঁ তিন ইঞ্চ দুই চাইড ৰেঞ্চ লাখা পেণ্ট কৰি দিলেপেৰে তিনি ইঞ্চ অট'মেটিক আমাৰ মাপেৰে বাঢ়ি যাব তো টাইগৰ জাতিৰ ৰিজিন বহুত কিছু অতি ডবল জা অপেক্ষা টাইগৰ জাতি বহুত ষ্ট্ৰং হৈ পাৰিব কম খৰচৰে বঢ়িয়া হৈ পাৰিব দেখন্তু মই আপোনাক কৈদে গোটেই গোটেই জাতিৰে কেতে পিছ লাখ ৰড ইউজ কৰোঁ গোটেই জাতিৰে বাৰ পিছ ৰড ইউজ হ'ব আমাৰ যিহেতু আমাৰ ছা কে জাতি হ'ব তুমি আমাৰ বাৰশ মানে বাৰ ইণ্টু ছিক্স বাী পিছ বাী পিছ কু এইয়া প্ৰেছ বেণ্ড কৰোঁ তাৰপৰা চালু বৰ্তমান আমি ট'টাল বাী পিছ কু বেণ্ড কৰি চাৰিলাতে তাৰ বান্ধিবাৰ প্ৰচেছ কেমি বা কেমি আছু তাৰ লুকিং সবুকি আপোনাৰ পূৰা ক্লিয়ৰ ভিডিঅ' মাধ্যম শেয়াৰ কৰিব আপোনাৰ শিখি গলে কেতিয়া আমি ৰডু কাটিব তাক বেণ্ড কৰো সবুকি আপোনাৰ জানিলে আৰু কেতিয়া ৰ' ইউজ কৰোঁ কেব জালিৰে তো এই ভা প্ৰেছি আপোনাৰ কৰোঁ যোনবি আপোনাৰ ঘৰ হ'ব কি কামৰে হ'ব এই ভৰিয়া প্ৰেছৰে

তার পুরা পুরা সিধা রহবা দরকার যদি এপটে সপট হব তালে পুরা বেকার হয়ে ঠিক আছে তো বর্তমান চাল আমি বাঁধবা বর্তমানে ফাইনা আমার মানে সবুক রড পুরা ব্যাণ্ড সরিযাই বর্তমানে আমি তাকে পরফেক্টলি বাঁধবা বাঁধবার রিজিন আমি ভাল দুষবনি তার জাল মাপ ঠিক রহবন দেখুন আপনার গোটিয়ে জালরে কত পিস আমি রড দেবা দেখুন তো বারো পিস রড দেবা কিন্তু প্রথমে आम चार रड को चारिकणज करवा बांधि देखो जो आम एल करूँ जो तीन जगह एल करूँ को पूरा बांधी तापर तौर सैड को आम से रे पूरा रखा तापर बांधिया देखो ये भाई आम प्रथम चारि सैड को मैं पूरा सर्किल बनईद सर्किल बनने देने बांधियापूरा सुविधा होदि आम मानने सैड पीस रोड लगे कि सत पीस जहाँ भी रोड लगे जब आम सीधे पक मैं प्रत्येक रोड को बांधिया सेम सुविधा हेनी ये सर्किल आगे प्रथम केमती कमी जाली को कौन करेंगे एपट साइड को उल्टे उल्टेदे बुझे बा। ए भाया सर्किल होगा उल्टेद चलत बर्तमान उल्ट उ ऊल्टी आम कौ भाया प्रोसेस बांधा तार बांधा रिजिन माने जो मेन बार आगे पड़ा मेन बार डिस्ट्रीब्यूशन बार

ৰড কে আমি কাটিলো কেপেৰে বেণ্ড কলু আঁ বেয়া জালি বান্ধিলো দেখোন জালি বান্ধা আমি তাৰপৰা আপোন মানুহ দেখাইবি তাৰ মানে ঢোলৰ থিকনেছ কেতে কেতি প্ৰে আমি তাক ঢলাই কৰিব ঢলেই কলে তাৰ ৰিজিন ক' সবুকি আপোনালোকে দেখাই চালু বৰ্তমান জালি বান্ধা কমপ্লিট কৰিব তাৰপৰা ঢোল ডাঙৰ ষ্টাৰ্ট কৰিব আও কথা হ'ল আপোনাক দেখিছোঁ দেখোন এই যে টাইগৰ জাতি আমাৰ তিয়াৰ হ'ব টাইগৰ জালৰ ৰিজিন অলগা কৈ আপোনাৰ কয়ি টাইগৰ জালৰ ৰিজিন হ'ব দেখোন যেতিয়া আপোনালোকৰ উপ ল'ড আছুচ্ৰসৰ কৰিবলৈ টেম্পৰিং কৰিব পাৰিব ঠিক আছে তালু এপটে আমাৰ জালি বন্ধা চালি মই আপোনাক সপটে দেখাইদেৱি চালু আমাৰ যোন কেপ পাৰিব মেইন মানে মেইন কলম যোন এপট ছাইডে দেখন্ত এইটো গোটেই আমাৰ মেইন কলম অঁ যোন লেপ্ট কলমা আমাৰ কেপ পাৰিব নাই যোন মেইন কলম সেইটা পঢ়িব এপট ছাইড দেখোন আমাৰ বঢ়িয়া প্ৰচেছৰে তাক পূৰা মাটি আমি খোলিকি পূৰা লেবুল কৰি দিছোঁ যোনটো তাৰ হাইট থাকিব আপোনাৰ তাক লেবুল কৰিবৰ চাইডে দেখোন পূৰা লেবুল হৈ এই আমাৰ ছা কে পঢ়িবাৰ অঁ

কেতে বাই কেতে ৰ দৰকাৰ কেপ আমাৰ জালি অতি দুই ফুট ছ বাই দুই ফুট ছাপেৰে কৰিব মিনিমম দুই চাইড কমে ঢলাই কভৰ ৰখিব গোটেই ইঞ্চ আফ মানে দেঢ় ইঞ্চ লাখা মানে প্ৰত্যেক সাইড কু আমি দেড় ইঞ্চ লাখা গেপ ৰখিকি আমি ঢোল কৰিব সেই হিচাপে যদি আপোনাৰ তিনি ফুট যদি জালি থনি ফুট তিনি ইঞ্চ হিচাপে আপোনাৰ ঢলাই কৰবে সেইভীয়া আমাৰ বৰ্তমান দেখন্তু গোটেই পাট আমাৰ তল পাট যোনডা আমাৰ তিনি ইঞ্চ লাখাই ইটা পূৰা চাৰি চাইড বচাইলো তাৰপৰা তাৰ উপৰি আমি ছাখা পটা লগছোঁ মানে পটা পূৰা চণ্টৰিং কৰিছোঁ কাংকি আমাৰ ঢলিৰ থিকনেছ হ'ব নঞ্চ বুজি পাৰিলে ন ইঞ্চ হাইট্ৰ আমি ঢোল কৰোঁ দেখোন এই ভৰিয়া আমাৰ গোটেই পাট আগে তো বাট ইটাছোঁ তাৰপৰা আমি তাৰপৰা পটা ছণ্টৰিং কৰিছোঁ তাপেৰে মাল ঢাল মাল ঢা ৰিজিন্ অঁ আমি ঢলাই কৰিব ৰিজন অঁ কাংকিনা মানে ঘৰৰ মূল ষ্ট্ৰং নহ'লে তাৰ উপৰিক আপোনাৰ যেতিয়া কৰিব আপোনাৰ কৰি পাৰিব দেখন্ত জালি বান্ধিলে সবু কাম কম্প্লিট হ'ল তাৰপৰা

এই ভৰিয়া তাক পূৰা ফিনিচিং কৰিব মানে কেপ কু পূৰা ঢলি পূৰা ফিনিচিং কৰিব আইটা কেপ ৰ ঢালিব গোটেই গোটেই সিধাৰে আমি লাইন কাঢ়িব তাৰপৰা কেপ তো বৰ্তমান দেখোন আমাৰ কম্পাকশন হ'ব কোনো তো ভাইব্ৰেটৰ বি আপোনাৰ কম্পাকশন কৰি পাৰিব যিহেতু যদি আপোনাৰ যদি ফুটেৰু উপে কেপ ৰ'ব তেনেহ'লে ভাইব্ৰেটৰ আপোনাৰ ইউজ কৰি পাৰিব কিন্তু আমাৰ আঠ ইঞ্চ ন ইঞ্চ হিচাপে কেপ ৰ'ব তে ভাইব্ৰেটৰ কিছু আৱশ্যক নাই ত' বাছৰে আমি তাক কম্পাকশন কৰি দাব বৰ্তমান আমাৰ মছলা পূৰা ৰেডি

কামটো সবুকি দেখিলে কম ভা প্ৰচেছ আমি ৰড কেপৰে কাটিলোঁ কেতিয়া বেণ্ড কলু কেতিয়া ঢলেই কলু সবুকি আপোনাৰ দেখিলে সবুকিছ পূৰা ক্লিয়ৰ হ'ল তো আপোনাক যি কৰোঁ এই ভৰি প্ৰে কৰু বঢ়িয়া হ'ব পূৰা মিডম মিডিয়ম কোৱাট বঢ়িয়া চিংল জাতি কিছু আৱশ্যক নাই কি ডবল জাতি কিছু আৱশ্যক নাই ডবল জাতি কৰি পাৰিব আপোনাৰ যদি আপোনাৰ থিক অঁ আজিৰ ভিডিঅ' কেমি লাগিলে আপোনাক নিহাতি ছ' ছ লাইক কৰিব ভিডিঅ'টো বহুত মাত্ৰ সেয়াৰ কৰিব চলু আজিৰ ভিডিঅ' আমি এইটি হেণ্ড কৰিবা পুনি দেখা হ'ব কালি আগে ফ্ৰেছ দমদাৰ ভিডিঅ'ৰে আৰু সকি পৰ্যন্ত বিদায় দিয়ু ৰ নমস্কাৰ জয় জগন্নাথ জয় হিন্দ